Hi guys, welcome back to my channel. আজি অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি বনাবলৈ লৈছোঁ শুকান মাছৰ ৰেচিপি। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব মইনো কেনেকৈ ৰেচিপিটো বনাওঁ। এতিয়া মাছকেইটাত অলপমান উতলাই ৰখাই গৰম পানী দি দিছোঁ, কাৰণ ইয়াত বহুত লেতেৰা থাকে ন। 10 মিনিটমান সময় তিয়াই ৰাখিম, তো মাছকেইটাও ধুনীয়াকৈ চাফা হৈ যাব। আৰু ৰেচিপিটো বনাবৰ কাৰণে মই ইয়াতে 2টা পিঁয়াজ, জলকীয়া 6-7টামান, জিৰা জালুক আৰু অলপমান ভোট জলকীয়াৰ আচাৰ আছিলে, তো তাৰে অলপ ব্যৱহাৰ কৰিছোঁ ভোট জলকীয়া। এইখিনি এতিয়া মই ধুনীয়াকৈ চাফা কৰি লৈছোঁ, পানীটো পেলাই দিলোঁ আৰু দুবাৰমান ধুই লৈছোঁ। ইফালে কেৰাহী গৰম হোৱাত তেল দি দিছোঁ, তাত দি দিছোঁ জিৰা জালুক কেইটামান। আৰু এতিয়া ধুনীয়াকৈ লৰাই লৈছোঁ। জিৰা জালুককেইটা ভজা যোৱাত এতিয়া ব্যৱহাৰ কৰিম পিঁয়াজ, জলকীয়া আৰু ভোট জলকীয়া, গোটেইখিনি একেলগে ইয়াত ব্যৱহাৰ কৰিছোঁ। এতিয়া ধুনীয়াকৈ ভাজি ল'ম। আৰু ইয়াত এতিয়া দি দিম সোৱাদ অনুসৰি নিমখ, হালধি আৰু লাল মিৰ্চ পাউডাৰ। এইখিনি ধুনীয়াকৈ মিক্স কৰি ভাজি ল'ম। টেষ্টি লাগে, তো অকণমান বেঙেনা সৰু সৰুকৈ এনেকৈ কাটি দিছোঁ আৰু এইখিনিও ধুনীয়াকৈ ভাজা যাব দিম। আপোনালোকে বেঙেনা নিদি কিনে এনেকৈও ভাজি খাব পাৰে চিম্পলকৈ। মই অলপ বেঙেনাৰ লগত খাই ভাল পাওঁ, তাৰ কাৰণে বেঙেনা অলপ দি দিলোঁ কাটি। ধুনীয়াকৈ ভজা গৈছে আৰু ইয়াত এতিয়া ব্যৱহাৰ কৰি দিম শুকান মাছকেইটা। এতিয়াও ধুনীয়াকৈ লৰাই ল'ম মিক্স কৰি। মাছ আৰু বেঙেনা ধুনীয়াকৈ লৰাই লৈছোঁ আৰু অলপমান গৰম পানী ব্যৱহাৰ কৰিছোঁ। তো পানীখিনি দি ধুনীয়াকৈ পানীখিনিও কমি যাবলৈ দিম। বেঙেনা আৰু মাছখিনিও ধুনীয়াকৈ সিজি গৈছে। তো আমাৰ ৰেচিপি ৰেডি হৈ গ'ল শুকান মাছৰ। এইখিনি আপোনালোকে ভাত আৰু ৰুটিৰ লগতো খাব পাৰে, বহুত টেষ্টি হয়। তো আপোনালোকৰ যদি এনেদৰে খাই পোৱা নাই, তো এবাৰমান বনাই খাই চাব। আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ বাই বাই।